কইনাৰ ইচ্ছা ৰথত উঠি পলে। দৰাই পূৰণ কৰিলে কইনাৰ ইচ্ছা। ৰথত উঠাই লৈ আহিল কইনা। এই দৃশ্যলৈ মন কৰক। পুষ্পসজ্জিত বিলাসী বাহন নহয়, ৰথত উঠি কইনা ঘৰলৈ গ'ল দৰা। আধুনিকতা পৰহত ক্ৰমাত হেৰাই যাবলৈ লোৱা অসমীয়া গ্ৰাম্য সমাজৰ এখন চিনাকি ছবি। গোলাঘাটৰ পুলিবোৰৰ দৰা কৌশিক গোহাঁই বৰযাত্ৰী হৈ গোলাঘাট উদয়নগৰৰ বনস্মিতা বৰাক আনিবলৈ গ'ল এইদৰে। পুষ্পসজ্জিত ৰথত দৰাক চাবলৈ এক প্ৰকাৰৰ বহু লোকৰ সমাগম হোৱাৰ লগতে বেণ্ড পাৰ্টি তালে তালে একাংশই নাচি বাগি আনন্দ উল্লাস কৰা দেখা গ'ল। কৌশিকে উল্লেখ কৰা অনুসৰি কইনা বনস্মিতাই এইদৰে বৰযাত্ৰী হৈ যোৱাটো বিচাৰিছিল, যাৰ বাবে পত্নীৰ কথা শুনি এইদৰে বৰযাত্ৰী হৈ গ'ল তেওঁ। মুঠতে বৰ্তমান সমাজৰ পৰা খেৰাই যোৱা এই বিবাহখনে শিকাই গ'ল বহু কথা। বিলাসী বাহনৰ পৰিৱৰ্তে পুষ্পসজ্জিত ৰথত বৰযাত্ৰী হৈ যোৱা বিবাহনক লৈ এতিয়া গোলাঘাটত চৰ্চিত হৈ পৰিছে। এইটো পৰম্পৰাটো ৰক্ষা কৰিবলৈ ভাবি আছিলোঁ বহুত দিনৰ পৰা, আৰু মানে মোৰ যিগৰাকী বিয়া পাতিবলৈ আনিবলৈ মানে গৈ আছোঁ, তেওঁ মানে এটা ভাবিছিলে আৰু তেনেকৈ, সেইটো কাৰণে মানে এনেকৈ কৰা হ'ল। মই গোলাঘাট উদয়নগৰৰ পৰা কৌশিক গোহাঁই, কৌশিক গোহাঁই দৰা পুলিবৰৰ পৰা। গোলাঘাটৰ পৰা পংকজ হাজৰিকাৰ ৰিপৰ্ট, অসম লাইভ 24.